মাজত কমলক্ষ বসন্ত, খুঁয়ে বাওয়ে পিজুষ জয়ন্ত, খোঁজত খোঁজ মিলাই, তালত তাল মিলাই, সদনত আটাই একেলগে পেলালে ভরি। কালিলৈকে আছিল হাফ নিউজ। বিরোধী দলৰ বিধায়ক কমলাক্ষ আছিল দলটোৰ কাৰ্যকৰী সভাপতি। শাসকীয় দলৰ প্ৰতিটো কামত ফিৰিঙতি উপৰাদি কমলাক্ষৰ মুখেৰে উপৰিছিল শব্দ। পিছে সৰস্বতী পূজাৰ দিনাই হয়তো হ'ল জ্ঞানোদয়, ভেলেণ্টাইন ডেৰ দিনাই বিৰোধীৰ বিৰোধী জাগিল। মঙলদৈৰ কংগ্ৰেছী বিধায়ক বসন্ত দাসক লগত লৈ কমলাক্ষই যোগ দিলেহি হিমন্তৰ শিবিৰত। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ বুকুত প্ৰচণ্ড কোপ সোধাই দুই বিধায়কে পুৱাই সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কমলাক্ষ দেৱ পুৰকায়স্থ আৰু বসন্ত দাস ডাঙৰীয়াই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বৰ প্ৰতি সন্মান জনায় আৰু ভাৰত চৰকাৰ আৰু অসম চৰকাৰে নিৰন্তৰভাৱে জনসাধাৰণৰ বাবে কৰি অহা আঁচনিসমূহ আৰু ইয়াৰ দ্বাৰা উপকৃত হোৱা জনসাধাৰণৰ যি আকাংক্ষা তাক প্ৰতিফলিত কৰি তেখেতসকলে অনাগত দিনবোৰত অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ সকলোবিলাক গঠনমূলক কাম কাজক সমৰ্থন জনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। আগতে কংগ্ৰেছৰ দুজন বিধায়ক শশীকান্ত দাস আৰু সিদ্দিক আহমেদে কংগ্ৰেছ ত্যাগ কৰি সমৰ্থন যোগাইছিল শাসকীয় দলক। এইবাৰ আহিল আন দুই বিধায়ক। মুখ্যমন্ত্ৰী হিমন্তই নিয়তা গণিলে দুয়ে দুয়ে চাৰি। আসাম উইল বিকাম এ ষ্টেট হুৱেৰ অল এম এল এজ উইল ছাপৰ্ট ষ্টেট গভৰ্ণমেণ্ট এণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্ট। নাও ইউ কেন চি দেট ইট দ্য নাম্বাৰ হেজ বিকাম ফ'ৰ। বসন্ত দাস ডাঙৰীয়া আৰু কমলাক্ষ দেৱ পুৰকায়স্থ ডাঙৰীয়ায়ো চৰকাৰক সমৰ্থন জনোৱা সিদ্ধান্ত লোৱাৰ পিছত আমাৰ চৰকাৰখন আৰু অধিক শক্তিশালী হ'ব। ইফালে শিবিৰ সলনিৰ পিছতেই কমলাক্ষদেৱ বসন্ত দাসৰ মুখত বিৰিঙিল ন কইনাৰ দৰে শলাজ হাঁহি। এই ডেভেলপমেণ্টৰ যিবোৰ কথা বাৰ্তা আছে, অৰ্থাৎ বিধানসভাৰ ডেভেলপমেণ্ট, সমষ্টিৰ ডেভেলপমেণ্ট, অসমৰ ডেভেলপমেণ্ট, অসমৰ ৰাজ্যৰ ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টৰ কাৰণে আমি গভৰ্মেণ্টৰ ফালৰ পৰা আমাৰ সমৰ্থনটো থাকিব। আমাৰ জাতিৰ স্বাৰ্থত বৰ্তমানৰ যি চৰকাৰৰ উন্নয়নমূলক কাম, সেই উন্নয়নমূলক কামবিলাকত সহযোগিতা আগবঢ়োৱাৰ মই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি উন্নয়নৰ ক্ষেত্ৰত চৰকাৰৰ লগত সহযোগিতা আগবঢ়াম। কেৱল বসন্ত কমলাক্ষই নহয়, আৰু আহিব বুলি দাবী তুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমাৰ কপালৰ ঘাম আৰু তেজেৰে বনোৱা পাৰ্টি, গতিকে আত্মাবিলাকহে আমাৰ লগত আছে, শৰীৰবিলাকহে তাতে আছে, গতিকে তেনেকুৱাটো কোন কোন আছে আপোনালোকেতো জানেই, চবেইতো আমাৰ লগতে আছে। আৰু অকল বিধায়ক বুলি ক'লে ভুল হ'ব, ৰাজীৱ ভৱনতো গোটেই আমাৰে মানুহ। কমলাক্ষ বসন্ত দাসৰ কংগ্ৰেছ পৰিত্যাগৰ পিছতেই এ পি চি চি সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া, হিমন্তৰ সকলো সংগী চিনাক্ত হৈছে, কংগ্ৰেছ এতিয়া হিমন্ত মুক্ত হ'বলৈ গৈ আছে। মানে হিমন্ত মুক্ত কংগ্ৰেছ, এইটো কংগ্ৰেছ দলৰ নেতা কৰ্মীসকলে আশা কৰে, হিমন্ত মুক্ত কংগ্ৰেছ। কমলাক্ষক প্ৰেছাৰ দিয়াৰো অভিযোগ আনিলে ভূপেন বৰাই। তাই কমলাক্ষ পুৰকায়স্থৰ সৈতে মই ৰাতিপুৱা কথা পাতিছিলোঁ, তেতিয়া তেওঁ মোক কৈছে যে মোৰ অলপ অসুবিধা হৈছে, অসুবিধা হৈ আছে, মোক যাম বা নাযাম কোৱা নাই, কৈছে মই অলপ হেঁচাত আছোঁ, প্ৰেচাৰত আছোঁ, আৰু কি প্ৰেচাৰত আছে আপোনালোকে জানে। ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ সুবিধা পাই তোলা ধোনা দিলে। এইটো কংগ্ৰেছ তোৰো যাত্ৰা, গোটেই অল অভাৰ ইণ্ডিয়াতে ইয়ে ভাৰত জোৰো যাত্ৰা নেহিয়ে, ইয়ে কংগ্ৰেছ তোৰো যাত্ৰা ও কাৰ্ৰাই, ও ভাৰত জোৰো ন্যায় যাত্ৰা নেহিয়ে, ভাৰত তোৰো অন্যায় যাত্ৰা কাৰ্ৰাই, লেকিন অভি চলতে চলতে ইয়ে কংগ্ৰেছ তোৰো যাত্ৰা হ'ল। ভূপেন বৰাই মুখ্যমন্ত্ৰীক উভতি ধৰাৰ চেষ্টা কৰি ক'লে, অসমৰ ৰাইজ শুই থকা সিংহ, অসমৰ ৰাইজে সকলো চাই আছে। ৰাইজৰো দায়িত্ব থাকিব চৰকাৰ বদলোৱাৰ কাৰণে, চৰকাৰ যিদিনা ৰাইজে বদলাব আমি সেইদিনাখনৰ কাৰণে বিকল্পই সাজু থাকিম। বিপুল বৰ্মন আৰু বলেন ভট্টাচাৰ্যৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।